হ্যালো গাইজ, কি খবর? ভালনে আপনার? আশা করো আপনার সকল ভালে আছে। মানে আজি এটা আর জানে আপনাদের কি হয়ে আছে, কতটুকু যাব মেলব পড়া নাই, গতি ভাবিল আজি ঘর কি করে আছো সেটকে আপনার ভিডিও এটা করে দেখ। তারপর বাকি ইয়ারে কথাটো আপনাদের হয়তো নিউজত এইবিল পাই গম পাইছে, ইয়াতে অলরেডি প্রায় মানে 10 লাখ হব আর কেসেস, কনফার্ম কেসেস আছে। তারপর 55,000 মান মানুহ এতিয়ালৈকে মৰিছে আৰু ৰিকভাৰি বহুত কম, মাত্ৰ 1 লাখমান ৰিকভাৰি হ'ব। গতিকে এতিয়া সেয়া ঘৰতে আছোঁ, হ'ল আমাৰ প্ৰায় 1 মাহ 1.5 মাহ মানে হ'ল ঘৰৰ ভিতৰতে আছোঁ, ক'তো তেনেকৈ ওলোৱা নাই। খালি বস্তু 1 মাহ আগতে আনি থৈছিলোঁ, এতিয়া লাহে লাহে বস্তু চস্তু শেষ হ'ব হৈ আছে। আৰু বোলো আজি আপোনালোকৰ লগত কথা পাতোঁ অলপ ভিডিঅ' কৰি। তারপর এতিয়া বাহিরত আমার এনেকা হয়ে আছে, ইয়াতে আসলে ওয়েদারটা আমার অসমৰ লগত বা ইন্ডিয়ার লগত একই হয়। এতিয়া ইয়াতে আমার তাতে যেতিয়া মানে এতিয়াতো ধুমুহা আহে বা হেৰি হয়, ইয়াতে তেনেকুৱা হৈ থাকে, ঠান্ডা গরম মিক্স দুটা, সেনেকে বরফুণ দিলে ঠান্ডা হয় আর বাকি রোদ দিলে গরম হয়। তারপর ইয়াতে খালি আবেলি বহুত দেরিকে হয়, ইয়াতে 8:30 লৈকে পুরা এনেকুৱা হেৰি হৈ থাকে। এতিয়া 7:30 বাজিছে, এতিয়া নালাগিব যে এইটো 7:30 মানে সময়ৰ এনেকুৱা পোহৰ হৈ আছে, আৰু ৰ'দ থাকিলেতো আৰু বেছি পোহৰ হয়, আজি বতৰটো ডাৱৰীয়া কাৰণে এনেকুৱা হৈ আছে। গতিকে সময়টো এইখিনি সময় বহুত পটককৈ গুচি যায়। তাৰপিছত আজি মই ভাবিলোঁ কি আমি মানে এতিয়া কি হয় বস্তু একেবাৰে নাই, মই আপোনালোকক এতিয়া ফ্ৰিজটো দেখাম, আমাৰ পুৰা ফ্ৰিজ খালী। তাৰপিছত খালি মই বস্তু কিছুমান বেছিকৈ আনি থৈ দিছিলোঁ, যেনেকৈ আটা, ময়দা আৰু চুজি, এইবিলাক কিবা কিবি বস্তু যিটো নেকি আমি কিবা বনাব পাৰোঁ বা কিবা কৰিব পাৰোঁ, সেনেকুৱা বস্তুবিলাক বেছিকৈ আনি থৈ দিছোঁ। তাৰপিছত সেইকাৰণে এতিয়া মই ভাবিছোঁ কেক এটা বনাওঁ, গতিকে আপোনালোকৰ লগত কথা পাতোঁ আৰু কেকো বনাওঁ। মই আপোনালোকক কিটচেনত লৈ যোৱাৰ আগতে এটা বস্তু এটা দেখাব খুজিছোঁ, যিটো মই নতুনকৈ বনাইছোঁ এই লকডাউনৰ সময়ত। আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো এবাৰ চাব। এইটো মই ক্ৰেপ পেপাৰ আৰু উলেদি বনাইছোঁ, আৰু এইটো জুট মৰাপাটৰ যিটো ৰছী সেয়াদি বনাইছোঁ। এয়া আচলতে আমাৰ কণ্টেইনাৰ থাকে যে যিটো ৰেষ্টুৰেণ্ট বা এইবিলাকৰ পৰা খানা অৰ্ডাৰ কৰিলে বা এনেই যিটো লৈ অহা হয় সেই কণ্টেইনাৰ হয়। তাৰপিছত সেই তাতে এনেকৈ দিছোঁ, আপোনালোকে ভিডিঅ'টো চালে গম পাব মই এইটো কেনেকৈ বনাইছোঁ। যদি ভাল পাইছে মোৰ কামটো তেতিয়াহ'লে এবাৰ মোৰ ভিডিঅ'টো চাব আৰু কেনেকুৱা লাগিছে আপোনালোকে মোক জনাব। এতিয়া আহক মই আপোনালোকক ফ্ৰিজটো দেখুৱাম, আমাৰ ফ্ৰিজত একোৱেই নাই। ফ্ৰিজটো কি ধুনীয়াকৈ খালী হৈ আছে। তাৰপিছত আজি এতিয়া অৰ্ডাৰ কৰিছোঁ, ইয়াতে ইনষ্টাকাৰ্ট বুলি এপ এটা আছে, তাতে অৰ্ডাৰ কৰিব পাৰি। ইয়াৰ মাত্ৰ কমলা বুলি মই আনিছিলোঁ, মই আচলতে সেইদিনাখন ইমান লৰালৰিকৈ 1 মাহ আগতে যেতিয়া গৈছিলোঁ দোকানত ইমান লৰালৰিকৈ বস্তু ল'লোঁ, মই ভাবিলোঁ সেইটো কমলা হয়, কিন্তু আনি এতিয়া খাই চাইছোঁ যে সেইটো গ্ৰেপ ফ্ৰুট হয় আৰু গ্ৰেপ ফ্ৰুটটো খাবলৈ ইমান ভাল নালাগে, কিবা তিতা তিতা লাগে অলপমান, গতিকে চাওঁ সেইবিলাকৰ কি কৰোঁ। তাৰপিছত সেইকাৰণে সেইকেইটা পৰি আছে, তেনেকৈ খাব লাগিব কিবা কৰি। আহক এতিয়া আমি কেকটো ষ্টাৰ্ট কৰোঁ। মোৰ অৰ্ডাৰ কৰা বস্তুখিনি আহি পালে এতিয়া বস্তুখিনি লৈ লওঁ। ইয়াতে মই অনলাইন শ্বপিং কৰিছিলোঁ মানে গ্ৰচাৰী শ্বপিং, তাৰপিছত এতিয়া বস্তুখিনি আহি পালে। ইনষ্টাকাৰ্ট নামৰ এপ এটাৰ পৰা কৰিছোঁ, ক্ৰগাৰ বুলি দোকান এখনৰ পৰা আহিছে এই বস্তুখিনি। আৰু মই চাইছিলোঁ ইণ্ডিয়ান ষ্ট'ৰৰো থাকে কিবা কিবি আছে এনেকুৱা ৱেবছাইট, তাতে গৈ পেলাই বজাৰ কৰিব পাৰি, কিন্তু আমি লিষ্ট বনালোঁ, তাৰপিছত বস্তু দিলোঁ, তাৰপিছত যেতিয়া অৰ্ডাৰটো প্লেচ কৰিব চাইছোঁ আমাক ডেট দেখুৱাইছে, আজি হয় 25 এপ্ৰিল, আমাক দেখুৱাইছে 19 মে'তহে বস্তু আহি পাব। গতিকে চিন্তা কৰিলোঁ যে কি কৰোঁ চাই লওঁ অলপ। তাৰপিছত এতিয়া মই এই বস্তুখিনি অলপ সময় এনেকৈ থৈ দিম, অলপ সময় মানে মই 8 ঘণ্টামান এনেকৈ ৰাখি দিম, আশা কৰিছোঁ যাতে একো বেমাৰ বীজাণু চিজাণু ইয়াতে অহা নাই, ভাইৰাছ চাইৰাছ অহা নাই, গতিকে একো নহয়। আৰু এতিয়া মই বস্তুবিলাক থৈ পেলাই হাত ধুলোঁ, হাত ভালকৈ ধুলোঁ। তাৰপৰা আহক এতিয়া যাওঁ পাকঘৰলৈ। এয়াই আমাৰ আচলতে আমি 1 মাহ আগতে মই যেতিয়া কৈছোঁ বজাৰ কৰিছিলোঁ, তেতিয়া আমি 5 ডৰ্জন কণী কিনি থৈ দিছিলোঁ একেলগে। তাৰপিছত এতিয়া বাকী শেষ হ'ল, এয়া 4টা আছে, গতিকে আজি মই এনেই 5টা কণী দিওঁ, কিন্তু আজি কেকত মই 4টা দিম। আৰু কেকটো থাকিলে আচলতে মানে আমাৰ ভাল হয়, আৰু বিস্কুট খাই খাই আমনি লাগি গৈছে, আৰু কেক থাকিলে মানে আমাৰ ব্ৰেকফাষ্টটো কেকে দিয়া হৈ যায়, আৰু আমি দুটাই কেক খাই বহুত ভাল পাওঁ। তাৰপিছত আৰু কেক থাকিলে আৰু চাহ খাওঁ খাওঁ লাগি থাকে, তাৰপৰা সেইকাৰণে আৰু বনায়ো ভাল লাগে, সোনকালে হৈয়ো যায়।
কণীকেইটা আগতে মই ইয়াতে ভাঙি লম এতিয়া মই এটো মিক্সি জারটো দি দিম তারপর লগে লগে মই চেনিও দি দিম মই আসলে জুখি লম সব বস্তু এটো কাপে দি এটো বাটি দি ইয়াতে আসলে বোর্ড বিলাকত সুইচ না থাকে এতিয়া এটো অটোমেটিক হয় মই এটা এটো সুমুয়াই দিয়ার লগে লগে মই মিক্সিটো চলাব পাৰিম ইয়াতে কোনো সুইচ না থাকে কণী আৰু চেনি আসলে মিক্সিত এনেকে কৰি ললে তেতিয়া এটো কমাই অলপ ফেটিলা হয় সেকারণে মই এনেকে সদায় মিক্সিত কৰি লওঁ ইজি লাগে অলপ তাৰপিছত এয়া মই আৰু মই কেকত অলপ মানে ভাবো কি ময়দা বেছি খোৱাতকে অলপ তাতে আটাও মিক্স কৰোঁ গতিকে এইটো মাল্টিগ্ৰেইন আটা লৈছোঁ মই মাল্টিগ্ৰেইন আটা মোৰ আচলতে এই বাটিকেইটা হয় 400 ml হয় তাতে মই ইমানটো আটা ললোঁ এইখিনি ময়দা এয়া কেইটামান খিচমিচ লৈছোঁ তাৰপিছত এয়া চকলেট কাটি লৈছোঁ এইটো এনে নৰ্মেল চকলেট হয় এইটো মোৰ তাত এইটো চকলেট থকাৰ কাৰণে মই এইটো চকলেট কাটি লৈছোঁ এইখিনি মিক্স কৰি দিম তাৰপিছত এইটো ভেনিলা এচেন্স তাৰপিছত এইটো বেকিং পাউডাৰ আৰু এইটোতো তেল আছে এইটো মই তেলটো ইয়াতে ইয়াতে মানে জুখি পেলাই দিম এক বাতি তেল দিম প্ৰায় এতিয়া মই এইখিনি মিক্স কৰোঁ এইটো ময়দা দিলোঁ এইটো আটা তাৰপিছত এতিয়া বেকিংটো দি দিলাম বেকিং প্ৰায় 1 চামচমান দিম প্ৰথমতে এইখিনি দি দিম মই আৰু এটা বস্তু লৈছোঁ মই দেখুৱাব থাকি গ'ল এয়া মই লৈছোঁ অলপ ইলাচি গুড়ি কৰি লৈছোঁ এতিয়া মই তেল দিলোঁ এইখিনি অলপমান টান লাগি আছে মানে অলপ বেছি হেৰি হৈ আছে গতিকে আজি অলপ কণী কমাই দিয়াৰ কাৰণে হ'ব পাৰে সেইকাৰণে অলপ মই গাখীৰ দি দিম ইয়াতে এয়া জিতেন্দ্ৰই মোক হেল্প কৰি আছে কেক বনালে ফেটা কামটো সিয়ে কৰি দিয়ে কাৰণ অলপ বেছিকৈ ফেটিব লাগে যে তুমি কৰি ভাল পোৱা নেকি বঢ়িয়া কেক খাই ভাল পাওঁ এইটো মোৰ হৈ গৈছে প্ৰায় এতিয়া মই অলপ ভেনিলা এচেন্স দিম বেছিকৈ নিদিওঁ এইটো আৰু ইলাচি পাউডাৰ দি আছোঁ যেতিয়া এইটো কমাই দিলে হ'ব এতিয়া এইখিনি দিলোঁ তাৰপিছত এতিয়া আৰু মই এইটো চকলেটখিনি দিম চকলেট এনেই মই চকলেট চিৰাপ ইউজ কৰোঁ কিন্তু মোৰ চিৰাপটো এতিয়া শেষ হৈছে মই এইটোৱে দিম আৰু কেইটামান খিচমিচ দি দিম এইটো আচলতে বাচ্চাইও খাই ভাল পাব তাৰপিছত এতিয়া মই যিহেতু মই অভেনত বনাম সেইকাৰণে মই এইটো প্ৰিহিট কৰি লম আগতে এইটো বেক ষ্টাৰ্ট আৰু এতিয়াৰ লগতে মই কেকটো বহাবলৈ পেনখনত মোৰ পেনখনৰ অৱস্থা একদম বেয়া হেৰি হৈ গৈছে আচলতে মই ইয়াতে চিকেন বইল কৰোঁ মানে গ্ৰিলৰ নিচিনাই হয় তো সেইকাৰণে অৱস্থাটো বেয়া কিন্তু মই এইখনতে বনাওঁ আৰু এইখনত মোৰ কেকটো ভালেই হয় মই এইবিলাকত আচলতে হাতেই ইউজ কৰোঁ ব্ৰাছ ইউজ নকৰোঁ এই পেপাৰখন সমান জোখত কাটি লৈছোঁ যিহেতু যদি অইল পেপাৰ থাকে সেইটো অইল পেপাৰ ইউজ কৰিলে ভালেই মোৰ অইল পেপাৰ নাই কাৰণে মই নৰ্মেল পেপাৰে লৈছোঁ
এটো হৈ গল এতিয়া মোৰ অভেনটো প্ৰিহিট হল গতিকে এটো মই এটা সোমাই দিম এইটো হৈ গল তাৰপিছত এটো আসলে লাইটটো মই জ্বলাই লৈছিলোঁ এটো অভেন লাইটটো অফ কৰি দিওঁ এতিয়া তাৰপিছত এটো মোৰ 350 সেট হৈ আছে এতিয়া মই অকল টাইমটো সেট কৰিলে হ'ব টাইমটো সেট কৰিম মই 55 মিনিটছ দি থৈ দিওঁ मैं इतना गाखिर एक लै जा कारण गाखिर तो फ्रीज नाथा बेहद हम और चार घंटा पाँच घंटा बाहर थकिले मैं दूटा धुई लम আজি আমার ডিনার বনায় আছে আমার জিতেন্দ্রই আজি মানে মই কেক বনালোতো এতিয়া সেকারণে মই ডিনার নবনাও এতিয়া কি বনায় আছে এতিয়া কি কব হি কি বনায় আছে মই আজি নতুন রেসিপি এটা বনাইছো এইটো সফটে হেরি কিবা এটা হবো আর না জানো মই কি হবো এনে বনায় আছে তেহি বনায় আছে তেহিটো যদি ভাল হয় তেতিয়াহলে মই আপোনালোক বনায় দেখাম কেনেকে নো বনায় কেকটো সাম কেনেকুয়া হৈ আছে এটু ওভেন লাইটটো দিলো একে আছে খালি মই আৰু 5 মিনিটৰ টাইমাৰ লগাই দিওঁ এটো ষ্টাৰ্ট আৰু অভেন নাথাকিলেতো আমাৰ তাতে এনে মাইক্ৰোৱেভত বনায় আৰু নহলে কুকাৰটো বনাব পাৰি কুকাৰ মাইক্ৰোৱেভ এবলাকটো থাকে তাতে বনালাগে হৈছে এবাৰ হল ডিনার রেডি হল জিতেন্দ্রর তেহরি এটা খাই চাম আর এই কেকটা ঠান্ডা হব দিছো ইয়াতে কেকটা আপনার খাই জানাম কেনেকুয়া হল এই মোর কেক ঠান্ডা হয়ে গেল আর এই বহুত সফট হয়েছে এই আপনাদের চাব পারে বহুত ধুনীয়া হৈছে স্পঞ্জি হৈছে বহুত আশা কৰো খায়ো ভাল হ'ব টেষ্টটো কৰি চাওঁ ধুনীয়া মই আচলতে কেকটো বহুত ডাঙৰকৈ বনাইছোঁ যাতে বেছিদিন খাই থাকিব পাৰোঁ আৰু আজি আপোনালোকে মোৰ ভিডিঅটো চাই কেনেকুৱা পালে ক'ব যদি ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কেকৰ ৰেচিপিটো এনেকৈ আপোনালোকেও ঘৰত বনাই চাব ভাল লাগিব এইবিলাক অলপমান মানে চকলেট খিচমিচ দিলে আৰু ভাল লাগে আৰু যদি সৰু ল'ৰা ছোৱালী ঘৰত আছে সিহঁতেও খাই ভাল পাব যদি সিহঁতে কেক খাই বেয়া পায় এইখিনি বস্তু দিলে সিহঁতে খাই ভাল পাব গতিকে আজিলৈ আহিছোঁ বাই বাই আৰু আপোনালোকে সকলোৱে ভালকৈ থাকক